The English version of this recipe is given in the description box. আজি আমি বনাম প্ৰালিন বা বাটাৰস্কচ ক্ৰাঞ্চ। আমি যেতিয়া বাটাৰস্কচ পেষ্ট্ৰি বা কেক খাওঁ বা চকলেট খাওঁ, এটা যোনটো বাটাৰ আৰু নাটি টেষ্ট এটা আহে বা মুখত যোনটো ক্ৰাঞ্চটো লাগে, সেইটো এইটো দিয়ে বনোৱা হয়। এইটো দি আপুনি বহুত ধৰণৰ ডেজাৰ্টছত বনাব পাৰিব। এটা পেন গৰম কৰি তাতে এক কাপ চেনি লৈছোঁ মই, আৰু তাতে দুই চামুচ পানী দিছোঁ। পানী কম দিলেও হ'ব, এক চামুচ দিলেও হ'ব আৰু নিদিলেও কোনো কথা নাই, কিন্তু দুই চামুচ পানী দি লোৱাটো বেটাৰ হয়। যেতিয়া ক্ৰিষ্টেলাইজ হ'ব ষ্টাৰ্ট কৰিব, তেতিয়া এনেকুৱাকৈ ফেন আৰু বাবল জোঁটা ষ্টাৰ্ট হ'ব, আৰু যেতিয়া লাহেকৈ কালাৰটো চেঞ্জ হ'ব তেতিয়া গম পাব যে চুগাৰটো ক্ৰিষ্টেলাইজ হৈ আছে। পানী তেনেকৈ এক দুই টোপ দি চাব পাৰে। যেতিয়া এনেকুৱা ব্ৰাউন কালাৰ টোপ আপুনি দেখিব তেতিয়া গম পাব কি চুগাৰটো ক্ৰিষ্টেলাইজ হৈছে। তেতিয়া আপুনি বাদামখিনি যোনখিনি কাটি পেলাই ৰোষ্ট কৰি থোৱা হৈছিলে বা ৰোষ্ট কৰি পেলাই কাটিছিলে, সেই বাদামখিনি আপুনি এই চুগাৰ মিক্সাৰখিনিত দিব আৰু দি পেলাই ভালদৰে লৰাই ল'ব। লৰাই উঠিয়ে আপুনি অফ কৰি দিব চুলাটো আপোনাৰ, আৰু তাৰপিছত এক চামুচ মাখন দিব। এই ভিডিঅ'টোত মোৰ অলপমান বেছিকৈ মাখন পৰিছিলে, ভুলতে পৰি গৈছিলে। আৰু প্লেট এখনত আপুনি মাখনখিনি অলপমান ঘঁহি ল'ব, অলপমান মাখন, আৰু তাতে এইখিনি মেলি দিব। মেলি দি পেলাই ঠাণ্ডা হ'বলৈ দিব পাৰে। আপুনি ইনষ্টেণ্টলি ফ্ৰীজাৰতো সোমাই দিবলৈ পাৰে, 10 মিনিটত ঠাণ্ডা হৈ যাব, আৰু নহ'লে বাহিৰত থ'বলৈ পাৰে। মই ফ্ৰীজাৰত থৈ পেলাই ঠাণ্ডা কৰিছোঁ। আপুনি এনেকৈ খুন্দনাত দি কুটি ল'বলৈ পাৰে, বা এনেই ভাঙি পেলাই আপুনি ডেক'ৰেটিভ হিচাপে ইউজ কৰিব পাৰে, এনেও খাবলৈ পাৰে, বা মিক্সাৰ গ্ৰাইণ্ডাৰত যেতিয়া দিব তেতিয়া বাটাৰস্কচৰ যোনটো ক্ৰাঞ্চ আৰু টেষ্টটো হয় সেইটো আপুনি পাই যাব। আশা কৰোঁ আপোনাৰ এই ভিডিঅ'টো কিছু সহায়ত আহিব। ইয়াৰে সহায়ত আপুনি বাটাৰস্কচ কেক বা বেলেগ কেকতো ব্যৱহাৰ কৰিব পাৰে।